নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই এষ্ট্ৰলজাৰ বি কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি বৃহস্পতি দেৱতাই বৃষ লগ্নত যদি বৃষ ৰাশিত থাকে মিথুন ৰাশিত থাকে কৰ্কটত থাকে আপ টু মেঘ ৰাশিলৈকে য'তে নাথাকক কিয় কেনে ৰিজাল্ট দিব তাৰ ওপৰত আজি আমি আলোচনা কৰিম কিন্তু তাৰ আগতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰোঁ আপোনালোক যিসকল দৰ্শক মোৰ চেনেলত নতুন তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু যিসকল এক্সিষ্টিং দৰ্শক তেওঁলোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব আজি আমি বৃষ লগ্নত বৃহস্পতি দেৱতা 12টা ভাৱত কেনে ৰিজাল্ট দিব তাৰ ওপৰত আলোচনা কৰিম বৃষ লগ্নত বৃহস্পতি দেৱতা যদি বৃষ ৰাশিত থাকে মিথুন ৰাশিত থাকে কৰ্কট ৰাশিত থাকে সিংহ ৰাশিত থাকে কন্যা ৰাশিত থাকে তুলা ৰাশিত থাকে বা বৃশ্চিক আপ টু মেঘ ৰাশিত য'তে নাথাকক কিয় আমি কেনেকুৱা ধৰণৰ ৰিজাল্ট এটা আশা কৰিব পাৰোঁ চাওক বৃষ লগ্নতে যদি গুৰু বৃহস্পতি থাকে গুৰু বৃহস্পতি যদি বৃষ লগ্নতে থাকে তেনেহ'লে তেওঁৰ সপ্তম দৃষ্টি পৰিব সপ্তম ভাৱ মানে বৃশ্চিক ৰাশিত পৰিব সপ্তম দৃষ্টি আৰু তেওঁৰ পঞ্চম দৃষ্টি পৰিব কন্যা ৰাশিত আৰু তেওঁৰ নৱম দৃষ্টি পৰিব মকৰ ৰাশিত চাওক আমি কেনেকুৱা ধৰণৰ ৰিজাল্ট পাম তেনে জাতক শাৰীৰিকভাৱে আৰু শাৰীৰিক পৰিশ্ৰমৰ দ্বাৰা তেওঁলোকে যথেষ্টখিনি লাভ কৰিবলৈ সক্ষম হয় আয়ুস বৃদ্ধি হয় তেনে জাতক বা জাতিকাৰ পৈতৃক সম্পত্তি লাভ হয় বিদ্যা লাভ হয় তেনে জাতক বা জাতিকাৰ আৰু স্ত্ৰী পক্ষত কিন্তু অলপ ত্ৰুটিপূৰ্ণ হয় কিন্তু সফল হয় ব্যৱসায়িক বাধা থাকে তেনে জাতকৰ তাৰ পিছতহে বাধাৰ পিছতহে তেওঁ সফলতা পাবলৈ সক্ষম হয় যদি বৃষ ৰাশিত বৃহস্পতি থাকে বৃষ লগ্নত মিথুন ৰাশিত যদি বৃহস্পতি দেৱতা থাকে চাওক তেওঁৰ সপ্তম দৃষ্টি পৰিব ধনু ৰাশিত অষ্টম ভাৱত আৰু তেওঁৰ পঞ্চম দৃষ্টি পৰিব তুলা ৰাশিত আৰু তেওঁৰ নৱম দৃষ্টি পৰিব কুম্ভ ৰাশিত আমি এতিয়া ৰিজাল্ট কেনেকুৱা আশা কৰিম যে ধনৰ ক্ষেত্ৰত বহুত বাধা বিঘিনি থাকিব পাৰিবাৰিক সুখত বাধা বিঘিনি থাকিব পৈতৃক সম্পত্তি তেনে জাতকৰ লাভ হয় আয়ুস লাভ হয় তেনে জাতকৰ শত্ৰু জয়ী হয় চৰকাৰৰ পৰা সহযোগিতা পায় পিতাকৰ পৰা তেওঁ কোনো ধৰণৰ সহযোগ নাপায় পিতাকৰ পৰা ডিসএডভান্টেজ পায় ব্যৱসায়ৰ ক্ষেত্ৰত বহুত বেছি পৰিশ্ৰমৰ দ্বাৰাহে তেওঁৰ সফলতা পাবলৈ সক্ষম হয় কৰ্কট ৰাশিত যদি বৃহস্পতি দেৱতা থাকে তেওঁৰ সপ্তম দৃষ্টি পৰিব পঞ্চম দৃষ্টি পৰিব বৃশ্চিক ৰাশিত আৰু তেওঁৰ সপ্তম দৃষ্টি পৰিব মকৰ ৰাশিত আৰু তেওঁৰ নৱম দৃষ্টি পৰিব মীন ৰাশিত চাওক তেনে জাতকৰ পৰাক্ৰম বৃদ্ধি হয় ভায়েক ভনীয়েকৰ পৰা সুখ তেওঁলোকে নাপায় ভায়েক ভনীয়েকৰ ক্ষেত্ৰত ডিসএডভান্টেজ পাব ব্যৱসায়ত তেনে জাতক উন্নতি কৰে স্ত্ৰী সুখৰ দ্বাৰা পৰিপূৰ্ণ হয় আৰু আয় যথেষ্টখিনি ভাল হয় ভাগ্যোন্নতিৰ কাৰণে যথেষ্টখিনি পৰিশ্ৰমৰ দৰকাৰ হয় যদি কৰ্কট ৰাশিত বৃহস্পতি দেৱতা থাকে বৃষ লগ্নত আৰু সিংহ ৰাশিত যদি বৃহস্পতি দেৱতা থাকে চাব তেওঁৰ পঞ্চম দৃষ্টি পৰিব ধনু ৰাশিত ঠিক আছে আৰু তেওঁৰ সপ্তম দৃষ্টি পৰিব কুম্ভ ৰাশিত আৰু তেওঁৰ অষ্টম দৃষ্টি পৰিব তেওঁৰ নৱম দৃষ্টি পৰিব মেঘ ৰাশিত এতিয়া আমি ৰিজাল্ট কেনেকুৱা ধৰণৰ পাম যে তেনে জাতক বা জাতিকাৰ যিহেতু বৃহস্পতি দেৱতা মিত্ৰ সিংহ ৰাশিত থাকিব মাতৃসুখৰ ক্ষেত্ৰত মাতৃসুখ কম হ'ব আৰু
তেওঁৰ যিটো স্থায়ী সম্পত্তি আছে স্থায়ী সম্পত্তিৰ সুখ তেনে জাতক বা জাতিকাই পায় পৈতৃক সম্পত্তি লাভ কৰিবলৈ সক্ষম হয় তেনে জাতকৰ আয়ুস ভাল হয় চৰকাৰৰ পৰা তেনে জাতকে হানি উঠাব লাগে চৰকাৰৰ পৰা যিকোনো কামত ডিসএডভান্টেজ পাব পিতাপৰ লগত মনৰ মিল নাথাকিব আৰু ব্যয় লাগাতকে বেছি হ'ব কন্যা ৰাশিত যদি বৃহস্পতি দেৱতা থাকে কন্যা ৰাশিত যদি থাকে বৃহস্পতি দেৱতা তেওঁৰ পঞ্চম দৃষ্টি পৰিব মকৰ ৰাশিত তেওঁৰ সপ্তম দৃষ্টি পৰিব মীন ৰাশিত আৰু তেওঁৰ নৱম দৃষ্টি পৰিব বৃষ ৰাশিত চাওক ইয়াতে যিহেতু বৃহস্পতি দেৱতা বুধৰ ৰাশিত থাকিব বিদ্যাৰ ক্ষেত্ৰত বুদ্ধিৰ ক্ষেত্ৰত বা সন্তানৰ ক্ষেত্ৰত জাতকে সদায় লাভৱান হ'ব পৈতৃক সম্পত্তি লাভ হ'ব তেনে জাতকৰ আয়ুস খুব ধুনীয়া হয় ভাগ্য কিন্তু অকমান ভাগ্যত প্ৰব্লেম থাকিব কিন্তু নিজৰ বুদ্ধিৰ দ্বাৰা তেওঁ যথেষ্টখিনি আয় কৰিবলৈ সক্ষম হ'ব তুলা ৰাশিত যদি বৃহস্পতি দেৱতা থাকে তুলা ৰাশিত বৃহস্পতি দেৱতা যদি থাকে তেওঁৰ সপ্তম দৃষ্টি পৰিব পঞ্চম দৃষ্টি পৰিব কুম্ভ ৰাশিত সপ্তম দৃষ্টি পৰিব মেঘ ৰাশিত আৰু তেওঁৰ নৱম দৃষ্টি পৰিব মিথুন ৰাশিত আৰু ইয়াতে চাওক যে শুক্ৰৰ ৰাশিত থাকিব বৃহস্পতি দেৱতা শত্ৰু জয়ী হয় তেনে জাতক আয়ুস অলপমান কম হ'ব পাৰে পৈতৃক সম্পত্তিৰ ক্ষেত্ৰত সদায় বাধা থাকিব ব্যৱসায়িকভাৱে তেওঁ সফল নহ'ব পাৰে ব্যৱসায়িত সদায় বাধা বিঘিনিৰ মাজেৰে ব্যৱসায় কৰিব লাগিব পিতাকৰ লগত মনৰ অমিল থাকিব আৰু বিশেষ পৰিশ্ৰম লাগাতকৈ বেছি পৰিশ্ৰমৰ দ্বাৰাহে তেনে জাতক বা জাতিকাই সফলতা লাভ কৰিবলৈ সক্ষম হয় বৃশ্চিক ৰাশিত যদি বৃহস্পতি দেৱতা থাকে বৃশ্চিক ৰাশিত যদি বৃহস্পতি দেৱতা থাকে তেওঁৰ পঞ্চম দৃষ্টি পৰিব মীন ৰাশিত সপ্তম দৃষ্টি পৰিব বৃষ ৰাশিত আৰু তেওঁৰ নৱম দৃষ্টি পৰিব কৰ্কট ৰাশিত আৰু যিহেতু বৃশ্চিকৰ অধিপতি মংগল বৃহস্পতি মিত্ৰ হয় ইয়াতে ব্যৱসায় বাণিজ্যত জাতকে সদায় বাধা পাব স্ত্ৰী সুখ তেনে জাতকৰ কম হয় কিন্তু তেনে জাতকৰ আয়ুস বহুত বেছি বৃদ্ধি হয় পৈতৃক সম্পত্তি লাভ হ'ব আৰু আয় লাগাতকৈ বেছি ভাল হয় কিন্তু দুৰ্বল মনৰ হ'ব পৰাক্ৰম জাতকৰ যথেষ্টখিনি বৃদ্ধি হ'ব আৰু মাতৃ সুখৰ দ্বাৰা তেনে জাতক পৰিপূৰ্ণ হয় ধনু ৰাশিত যদি বৃহস্পতি দেৱতা থাকে নিজৰে মূল ত্ৰিকোণ ৰাশিত থাকিব বৃহস্পতি দেৱতা আৰু তেওঁৰ পঞ্চম দৃষ্টি পৰিব মেঘ ৰাশিত আৰু তেওঁৰ সপ্তম দৃষ্টি পৰিব মিথুন ৰাশিত আৰু বৃহস্পতি দেৱতাৰ নৱম দৃষ্টি পৰিব সিংহ ৰাশিত যিহেতু বৃহস্পতি দেৱতা নিজৰ ৰাশিতে থাকিব ঠিক আছে বৃহস্পতি দেৱতা যিহেতু নিজৰ ৰাশিত থাকিব ইয়াতে আয়ুস বৃদ্ধি হ'ব জাতকৰ আৰু মাটিৰ তলৰ বস্তুৰ পৰা তেনে জাতকৰ লাভ হ'ব আয় কিন্তু তেনে জাতকৰ কম হয় আৰু বিদেশৰ লগত যদি কিবা সম্পৰ্ক গঢ়ে তেনেহ'লে তাত জাতকে যথেষ্টখিনি লাভৱান হ'ব আৰু ভায়েক ভনীয়েকৰ তেনে জাতকে সুখ পাব পৰাক্ৰম বৃদ্ধি হ'ব আৰু যদি কাজিয়া পেচাল লাগে তেনেহ'লে তেনে জাতকে সদায় বিজয়ী হয় মকৰ লগ্নত যদি বৃহস্পতি দেৱতা থাকে মকৰ লগ্নত যদি বৃহস্পতি দেৱতা থাকে তেওঁৰ পঞ্চম দৃষ্টি পৰিব বৃষ ৰাশিত সপ্তম দৃষ্টি পৰিব কৰ্কট ৰাশিত আৰু নৱম দৃষ্টি পৰিব কন্যা ৰাশিত চব মকৰ অধিপতি শনি ৰাশিত থাকিব বৃহস্পতি দেৱতা ঠিক আছে শাৰীৰিক বহুত বেছি পৰিশ্ৰম হ'ব তেনে জাতক বা জাতিকাৰ ভাগ্য উন্নতি আৰু শত্ৰু জয়ী হয় তেনে জাতক সুন্দৰ শৰীৰৰ হ'ব তেনে জাতক বা জাতিকাৰ আৰু কিন্তু তথাপিও শাৰীৰিকভাৱে ৰোগীয়া হয় তেনে জাতক সৰু ভায়েক ভনীয়েকৰ
পৰা ডিসএডভান্টেজ পাব, সুখ নাপায় তেনে জাতকে পৰাক্ৰম জাতকৰ লাগাতকৈ বেছি কৰিব লাগিব। আৰু যদি কাজিয়া পেচাল লাগে কোনো ব্যক্তিৰ লগত তেনেহ'লে তেওঁ সদায় বিজয়ী হয়। কুম্ভ ৰাশিত যদি বৃহস্পতি দেৱতা থাকে, কুম্ভ ৰাশিত বৃহস্পতি দেৱতা যদি থাকে, সপ্তম দৃষ্টি পৰিব সিংহ ৰাশিত, পঞ্চম দৃষ্টি পৰিব মিথুন ৰাশিত আৰু তেওঁৰ নৱম দৃষ্টি পৰিব তুলা ৰাশিত। ইয়াতে কেনেকুৱা হ'ব, যিহেতু কুম্ভ ৰাশিৰ অধিপতি শনি ৰাশিত থাকিব, শনি দেৱতা মূল ত্ৰিকোণ ৰাশিত বৃহস্পতি দেৱতা থাকিব। পিতাকৰ লগত তেওঁৰ মতভেদ থাকিব, চৰকাৰৰ লগত প্ৰব্লেম হ'ব, ডিসএডভান্টেজ পাব। ব্যৱসায়ত তেনে জাতকে যথেষ্টখিনি বাধা বিঘিনিৰ মাজেৰে ব্যৱসায় কৰিব লাগিব। শত্ৰু জয়ী হয় তেনে জাতক, আৰু স্থাৱৰ সম্পত্তিৰ সুখত সদায় প্ৰব্লেম থাকিব। কিন্তু তেনে জাতক যথেষ্টখিনি অহংকাৰী হয় আৰু তেওঁলোক উন্নতিশীল মনোভাৱৰ হয় যদি কুম্ভ ৰাশিত বৃহস্পতি দেৱতা বৃষ লগ্নত থাকে। মীন ৰাশিত যদি বৃহস্পতি দেৱতা থাকে, মীন ৰাশিত বৃহস্পতি দেৱতা যদি থাকে নিজৰ ৰাশিতে থাকিব, একাদশ ভাৱত থাকিব বৃহস্পতি দেৱতা। তেওঁৰ পঞ্চম দৃষ্টি পৰিব কৰ্কট ৰাশিত, তেওঁৰ সপ্তম দৃষ্টি পৰিব কন্যা ৰাশিত আৰু তেওঁৰ নৱম দৃষ্টি পৰিব বৃশ্চিক ৰাশিত। এতিয়া ৰিজাল্ট কেনেকুৱা হ'ব, যে যিহেতু বৃহস্পতি নিজৰ ৰাশিতে থাকিব, পৰিশ্ৰমৰ দ্বাৰা জাতকে যথেষ্টখিনি আয় কৰিবলৈ সক্ষম হ'ব। সুন্দৰ হয় দেখাত, কিন্তু তেওঁলোক অলপ দুৰ্বল হয়। শত্ৰুপক্ষৰ পৰা তেনে জাতকৰ লাভ হ'ব। সন্তানৰ ক্ষেত্ৰত বাধা বিঘিনি থাকিব, বিদ্যাৰ ক্ষেত্ৰত বাধা থাকিব, আৰু নিজে চেষ্টা কৰিলেহে জাতকে জীৱনত উন্নতি কৰিব পাৰিব। তেওঁ অন্যৰ কৃপাত একো নাপায়, নিজৰ চেষ্টা লাগিব, তেতিয়াহে কাম কাজবোৰ তেওঁ উন্নতি কৰিব পাৰিব। মেষ ৰাশিত যদি বৃহস্পতি দেৱতা থাকে, দ্বাদশ ভাৱত 12 নম্বৰ হাউচত যদি বৃহস্পতি দেৱতা থাকে, তেওঁৰ পঞ্চম দৃষ্টি পৰিব সিংহ ৰাশিত, সপ্তম দৃষ্টি পৰিব তুলা ৰাশিত আৰু নৱম দৃষ্টি পৰিব ধনু ৰাশিত। চাওক, মিত্ৰ মংগলৰ ৰাশিত থাকিব বৃহস্পতি দেৱতা। ফৰেনৰ লগত যদি, বিদেশৰ লগত যদি তেওঁৰ সম্বন্ধ ভাল হয়, তেনেহ'লে তাৰ পৰা বিদেশৰ পৰা যথেষ্টখিনি লাভ গেইন কৰিবলৈ সক্ষম হ'ব। ব্যয় হ'ব জাতকৰ, ব্যয় লাগাতকৈ বেছি হ'ব, কিন্তু তেনে জাতক দুৰ্বল হয় আৰু যথেষ্টখিনি পৰিশ্ৰম কৰিব লাগে যিকোনো কাম কাজত। আৰু শত্ৰুৰ পৰা তেনে জাতকে সদায় হানি উঠাব লাগে, আৰু বেমাৰ আজাৰৰ দ্বাৰা তেনে জাতক পৰিপূৰ্ণ হৈ থাকে। আজি আমি বৃষ লগ্নত বৃহস্পতি দেৱতাৰ 12টা ভাৱত কেনে ৰিজাল্ট দিব তাৰ ওপৰত আলোচনা কৰিলোঁ। আপোনালোকে এই ফৰ্মুলাবিলাক আপোনালোকৰ কুস্তিত এপ্লাই কৰিব, আৰু আপোনালোকৰ নিজৰ লগতে আপোনালোকৰ ঘৰৰ প্ৰত্যেকজন ব্যক্তিৰে আপোনালোকে কুস্তিবিলাক খুব ধুনীয়াকৈ ফলিত কৰিব পাৰিব। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।